দুটা সঘনাই ব্যৱহাৰ হৈ থকা অসমীয়া শব্দ, ৰৈ আছোঁ বা ৰৈ আছে, ৰখি আছোঁ বা ৰখি আছে। কিন্তু মন কৰিছেনে, ইয়াৰে এটাৰ ব্যৱহাৰ একেবাৰে নোহোৱা হৈ পৰিছে আৰু আনহাতে আনটো শব্দৰ ব্যৱহাৰ যধে মধে হ'বলৈ ধৰিছে। অৰ্থাৎ দুয়োটাৰ পৰিৱৰ্তে মাত্ৰ এটা শব্দহে দুই ক্ষেত্ৰতে ব্যৱহাৰ হ'বলৈ ধৰিছে। এতিয়া কোনটো শব্দৰ ব্যৱহাৰ বেছিকৈ হ'বলৈ লৈছে মন কৰিছেনে বাৰু? ৰৈ আছোঁ, ৰখি আছোঁ, দুয়োটা শব্দৰ উচ্চাৰণ কিছু একে যদিও অৰ্থৰ সম্পূৰ্ণ পাৰ্থক্য আছে। এই ৰখি আছোঁ শব্দটো পহৰা দিয়া অৰ্থাৎ সুৰক্ষা দিয়া কাৰ্যৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। যেনে ধানখিনি ৰখি আছোঁ, কেঁচুৱাটো ৰখি আছোঁ, গৰখীয়াজনে গৰুকেইটা ৰখি আছে, ইত্যাদি ইত্যাদি। আৰু এই ৰখি থকা কাৰ্যটো যিজনে কৰে তেখেতক কোৱা হয় ৰখীয়া। আনহাতে ৰৈ থকা মানে কোনো কাম নকৰাকৈ ৰৈ থকাও বুজাব পাৰে বা কাৰোবাৰ কাৰণে অপেক্ষা কৰাও বুজাব পাৰে। যেনে মই তোমাৰ বাবে ৰৈ আছোঁ, তোমালৈ ৰৈ ৰৈ আমনি লাগি গৈছে, তেখেত বাছখনৰ বাবে ৰৈ আছে, ইত্যাদি ইত্যাদি। কিন্তু কি হ'ব, বৰ্তমান প্ৰায়বোৰ লোকে আকৌ এই ৰৈ আছোঁৰ সলনি ৰখি আছোঁ ক'বলৈ লৈছে। সাধাৰণ লোককতো বাদেই দিলোঁ, অসমীয়া বাতৰি পঢ়া কেইগৰাকীকে চাবনে নে চিৰিয়েলৰ সংলাপকে শুনিব, যিহে ক'ব মই যি অথনিৰে পৰা তোমালৈ ৰখি আছোঁ জানানে, তোমালৈ ৰখি ৰখি আমনি লাগি গৈছে মোৰ। কি যে হ'ব অসমীয়া ভাষাৰ গতি, এই ৰখিছোঁ ৰখিছোঁ কওঁতে কওঁতে এই ৰৈ আছোঁ শব্দটো ক'ৰবাত হেৰাই গৈছেগৈ। আপুনি বাৰু অপেক্ষা কৰাৰ ক্ষেত্ৰত কোনটো শব্দ ব্যৱহাৰ কৰে, তোমালৈ ৰৈ আছোঁ নে তোমালৈ ৰখি আছোঁ, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কিন্তু। আৰু মাজে মাজে এনেধৰণৰ দৰকাৰী টিপছ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। ধন্যবাদ।